নমস্কাৰ বন্ধু বান্ধৱীসকল, এ বি টিপছৰ নতুন এটা ভিডিঅ'লৈ মই বিষ্ণুৱে আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি মই আপোনালোকক আমাৰ পথাৰখন দেখুৱাবলৈ লৈ গৈছোঁ, যিহেতু ধানবোৰ অলপ অলপ ওলাইছে, তাকে দেখুৱাবলৈ নিছোঁ। এইখন চাওক, আমাৰ গাঁৱৰ এটা সৰু জান, এই জানটো পাৰ হৈ যাব লাগিব। বৰ্তমান বাৰিষা নহয় যদিও বাৰিষাৰ দৰে পানী বাঢ়িছে, কিন্তু যেতিয়া ৰোৱা সময় তেতিয়া ইয়াত পানী একেবাৰে নাথাকিছিলে। বতৰো সলনি হ'বলৈ ধৰিছে। চাওক বন্ধুসকল, এইবিলাক ওলাইছে আৰু ধান, আপোনালোকে এফালে বাৰু ওলাইছেনে জনাবলৈ নাপাহৰিব, কমেণ্ট কৰিব। চাওক, পানীয়ে পানী পথাৰত আলিবোৰতো বুৰি গৈছে, বৰষুণ দিয়ে আছে এইকেইদিন, আপোনালোকৰ ফালে দিছেনে নাই জনাব। এইবিলাক ওলাইছে আৰু, এইখিনি বাৰু বেলেগৰ ধান, মই এতিয়া আমাৰ পথাৰলৈ লৈ যাব ওলাইছোঁ। পানী চাওক, পানী যেন বাৰিষাহে আহিছে, খৰালি হ'ব হ'ল, এতিয়া বাৰিষা লাগিছে। চাওক এইখন জানখন, আমি ইয়াক দীঘলপানী নদী বুলি জানো, নামটো দীঘলপানী নদী। এইখিনি আমাৰ পথাৰ পালোহি আৰু। এইখিনি অলপ কাটা হ'ল, বাচমতি 1692, ইমান ভাল নহ'ল ধানখিনি। এয়া চাওক বন্ধুসকল, ওলাইছে ধানবোৰ, কিন্তু বেয়া লাগিছে, এইটো কাৰণে দেখুৱাই আছোঁ বাৰু কিয় বেয়া লাগিছে। চাওক এইবিলাক দেখিছে, এই থোকবিলাক দেখিছে, চব নিগনিয়ে ছিঙি পেলাইছে, খাই খাই দেখিছে, এনেদৰে আলি আলি পেলাই থৈ গৈছে। ইমান পানীটো নিগনি, চাওক এতিয়া ওলাইছেহে, সিহঁতৰ খোৱা উৎপাত হ'লেই, কি কৰা যায় আপোনালোকে উপায় এটা দিবচোন। এই নদীখনৰ কিনাৰতে গাঁত আছে নেকি, জংঘল হৈ আছে, চাবলৈ ভয় লাগে, যিহেতু এতিয়া সাপৰ দিন। চাওক এইবিলাক কিমান পেলাইছে দেখিছে, এইবিলাক চব কুটি কুটি। এইবিলাক দেখিছে, এইবিলাক এনেই নষ্ট কৰিছে, সিহঁতেও এতিয়া খাব নোৱাৰে যিহেতু বুঢ়া হোৱা নাই। কিমান পেলাইছে এইবিলাক, এইবোৰ চাওক গোটেই আলিটোতে মানে সেনেকৈ খাই খাই পেলাই পেলাই থৈ দিছে, খাবও পৰা নাই, এনেই ছিঙি ছিঙি পেলাই দিছে, কি কৰা যায়।
এইবোৰ দেখিছে ইমান ওখ হোৱা ধান, এইবিলাক বুঢ়াও হোৱা নাই ঘৰত নিবলৈও, সিহঁতেও নিব নোৱাৰে, এনেই পেলাই থৈ গৈছে। গাঁতবোৰ চাগে ইয়াতে আছে, চাওঁচোন অলপ। জংঘল এইটো পাৰতে আছে চাগে, সেইফালেতো পানী বুৰি আছে, কাৰণ নেযাওঁ আৰু। বাকী ধানবিলাক কেনেকুৱা হৈছে জনাবলৈ নাপাহৰিব বন্ধুসকল। এইফালেও কাটিছে চাওক, ইমানখিনি ইমানখিনি চাওক, থোকটো চাওক, এইফালে চাওক, এইফালে ইমান ধানটো ওলোৱা নাই এতিয়ালৈকে, ওলাইছে আৰু এডাল দুডাল। কিন্তু বেছিকৈ ওলোৱা নাই, ধানখিনি কেনেকুৱা হৈছে জনাবলৈ নাপাহৰিব, কমেণ্ট কৰি দিব, ভাল লাগিব মোৰো। পানী চাওক কিমান পানী, পানী নোহোৱাৰ কাৰণে এটা ছাইডে ধানে ৰুব নোৱাৰিলোঁ, তেতিয়াহ'লে পানীয়ে পানী, কি ক'ব আৰু, বতৰৰ কথা। এইবিলাক চাওক, ধানে ওলোৱা নাই, একেলগে ধান কিন্তু ওলোৱা নাই। প্ৰিয় কৃষক বন্ধুসকল, তেনেহ'লে আজি আৰু ভিডিঅ'টো ইমানতে সামৰোঁ। যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে প্লিজ লাইক এটা কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।